চানমারি চান্দনি সহযোগ করেছে মিউচুয়াল ফান্ড সহি হে প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতে জীবন অনুপম যিমানে ভাল কৰিবলৈ চেষ্টা কৰো ইৰা বৰুৱাই বেয়া বেয়া মানুহ মই এই হীৰা বৰুৱা বেয়া মানুহ ঠিক আছে বেয়াই কৰিম চাওঁ কোনে কি কৰে আই ডোণ্ট কেয়াৰ এনিবডি মোৰ লাইফ মোৰ মতে জীয়াই থাকিম কাৰো কথা নাভাবো মই আৰু বেলেগেও মোৰ কথা ভাবিব নালাগে মেডাম আপুনি কি কৰিছে এবোৰ কি কৰা দেখিলি অঁ আপুনি ঘৰতে এনেকৈ বহি মদ খাইছে নহ'লে কি তোৰ সেই বস্তিৰ নলাত পৰি খাব লাগে নেকি আমি বস্তিত খাওঁ বেয়া নেদেখি কিন্তু আপুনি এনেকৈ ঘৰতে মদ খালে বেয়া দেখি শ্বাট আপ হু আৰ ইউ মোক এনেকে কবলৈ হু আর ইউ মেডাম আপোনাৰ নিচা হৈছে ভিতৰলৈ বলক মোৰ হাত এৰ কোন তই দুদিন তোক ঘৰলৈ আহিবলৈ দিলো কি নিদিলো মই তই মোৰ হাতত ধৰিব পৰা হলি কি বুলি ভাবিছ তই নিজকে এইখন ঘৰৰ তই কি একো নহয় মই একোৱেই নহয় ভিতৰলৈ বলক আপোনাৰ নিচা হৈছে আহক মেডাম আহকচোন শ্বাট আপ ইউ ব্লাডি এইকেইটা গালি চিনেমাই টিনেমাইহে শুনিছো অৰ্থ হ'লে বুজি নাপাওঁ কিন্তু বেয়া গালি বুলি জানো সেইকাৰণে আপুনি মৰে হাজে যি কৰে কৰক মই আহিলোঁ অৰ্জুন অৰ্জুন তই মোৰ লগত থানালৈ যাব লাগিব থানালৈ কিয় ফাৰ্মাচিষ্টজনে চালেণ্ডাৰ কৰিছে তাক মানে চিনাকি কৰাই দিব লাগে এইটো কি ডাঙৰ কথা বলক নহয় সি স্বীকাৰোক্তি দিছে যে সিটোৰ লগত লগ লাগি চান্দনীক ফুল ঔষধ দিছে কি আচৰ ধৰি খুৱাব নালাগে মেডাম চাওক এখেতে মোক প্লেন কৰি ফচাইছে এখেতৰ মাক ফচিব যে সেইটো কাৰণে মোক ফচাইছে লৈ যাওক ইয়াক মই আগতেই সন্দেহ কৰিছিলো ই যে এনেকুৱা কিবা এটা কৰিব আগতে চান্দিনীক ভাল পাইছিলেতো ৰিভেঞ্জ ল'বলৈ সি এনেকুৱা কৰিলে মেডাম কি ফালতু কথা কয়হে আপুনি মই চান্দিনী বেয়াটো চিন্তা কৰিব নোৱাৰো আপুনি ইয়ালৈ কিয় আহিছে আচল কাল্পিটক এৰেষ্ট কৰিলে আচল কাল্পি কোন আচল কাল্পি অৰ্জুন আপোনাৰ মৰমৰ অৰ্জুন মোৰ মতে এইটো প্লানিং অচিয়ে মাকক বচাবলৈ অৰ্জুনক বলিৰ পথা সজাইছে নহবওতো পাৰে তুমি মনে মনে থাকিবানে অঁ কওক অঁ বেলেগ কিবা হ'ব পাৰে ফাৰ্মাচিষ্টটোৰ সাক্ষী কৰোঁতে কিমানলৈকে মানিব কাৰণ প্ৰথম একুইজটো অচিৰ মাক বুজিছোঁ বুজিছোঁ ঠিক আছে আপুনি সোনকালে ব্যৱস্থা কৰক যাতে বিনা দোষত অৰ্জুনে জেল খাব লগা নহয় থেংক ইউ ৰাখক আপুনি অৰ্জুনক বচাবলৈ ইমানকৈ কিয় ট্ৰাই কৰিছে কাৰণ তাক ফচোৱাইছ তাৰ গাত কোনো দোষ নাই দোষ নোহোৱাকৈ এৰেষ্ট কৰিবলৈ পুলিচ কি ইমান মূৰ্খনে আইন আমাতকৈ ভালদৰে জানে জানে
আইনৰ খুলুঙাৰে নিজৰ মানুহক কেনেকে বচাব লাগে সেই কথা জানে। আপুনি অৰ্জুনক ইমান কিয় বিশ্বাস কৰিছে? ই বিশ্বাস কৰাবলৈ বাধ্য কৰিছে নিজৰ কামেৰে, সেইকাৰণে কৰিছে। বাহ বঢ়িয়া, বস্তিৰ গুণ্ডা এটাক ধৰি নিয়াৰ পাছতো তাৰ ওপৰত ইমান বিশ্বাস। কিন্তু নিজৰ পত্নীৰ বিষয়ে কোনোবাই কিবা এটা ক'লে নেহাহি নোৱাৰিলোঁ। কেতিয়াবা মই ভাবোঁ মই তোমাৰ লগত এনেকে কিয় কথা পাতি আছো, মই নিজক অশান্তি দি ভাল পাওঁ নেকি? হোৱাট ডু ইউ মিন? মই আপোনাক অশান্তি দিছোঁ। চিধা কথা দিছা, মোক ৰিলাক্স কৰিবলৈ তুমি কিবা চিন্তা কৰিছা? নাই কৰা। চান্দিনীক বাহিৰলৈ পঠাই দিওঁতে কিয় বেছি চিন্তা নকৰিলোঁ জানা? তোমাৰ কাৰণে ভাবিছিলোঁ তুমি অলপ শান্তিত থাকা, কিন্তু নাই, চান্দিনী বাহিৰলৈ যোৱাৰ পাছতো তুমি সেই একেই থাকিলা। আচলতে তোমাক কোনেও সুখী কৰিব নোৱাৰে। আজিৰ তাৰিখত এই কথা মই লিখি দিলোঁ, যি মানুহে এনেকৈ অনবৰতে দুখ কৰি থাকে তাক ভগৱানেও সুখী কৰিব নোৱাৰে। অঁ নোৱাৰে, মোক কোনেও সুখী কৰিব নোৱাৰে। হেপি, তোমাৰ সুখটো বাদ দিয়া, ঘৰৰ ভিতৰত ড্ৰিংকছৰ গিলাচ লৈ তুমি নিজকে সুখী কৰিব পাৰিবা? চাওঁ কিমান সুখী হোৱা তুমি। প্ৰপাৰলি কোন দোষী কোন নিদোষী মই একো গম নাপালোঁ, কিন্তু আপুনি অফিচত এনেকৈ মুখ ওফন্দাই কাম কৰিব নোৱাৰিব। প্ৰয়োজন হ'লে মই এতিয়াই ছাৰক ফোন কৰিম। কওক, মই ভালে পাওঁ। ময়ো বেয়া নাপাওঁ, কেঁচু খান্দি সাপ উলিয়াই আছোঁ। আৰে ছাৰ আহক। ছাৰ বহক। ছাৰ আপুনি এইখিনি সময়ত আহিলে যে? মোৰ নিজৰ অফিচটোলৈ আহোঁতে কিবা নিৰ্দিষ্ট টাইম লৈ আহিব লাগিব নেকি? নেলাগে ছাৰ, আপোনাৰ মতে আহিব। ভালৰি বোলাইছে, মামা ছাৰৰ দৰে জেললৈ যাব লগা হয় বুলি মামা ছাৰৰ লগত এওঁ জড়িত আছিল। আপুনি হবলা জড়িত? প্লিজ, মই অলপ শান্তি বিচাৰি ইয়ালৈ আহিছোঁ, প্লিজ। পুলিচে মিছা বদনাম দি অৰ্জুনক থানালৈ লৈ গৈছে, কাইলৈ জেললৈ চালান দিব। কি অৰ্জুনে কি কৰিলে? অৰ্জুনে তেনেকুৱা কাম কৰিব নোৱাৰে, আমাৰ এখেতৰ কথা বেলেগ। কোন এখেত বুলি ক'লে? কোন কোন? এনেকৈ পইণ্ট আউট কৰি কিন্তু কথা নক'বা দেই গজেন, অফিচ অফিচ নাচাম কিন্তু মই, মাৰি দিম। মই কি চাই থাকিম নেকি? ময়ো মাৰিম। এনেকৈ কথা নক'বা দেই গজেন, মোক সম্ভালি কথা ক'বা। ই বাৰু মোৰ পৰা টকা বিচাৰিব নেকি? নহ'লে সি চাৰেণ্ডাৰ কৰি অৰ্জুনৰ নাম কিয় ল'লে? সি বেলেগ কিবা প্লেন কৰি আছে, তাক মই যিমান টকা লাগে সিমান দিম। সি যাতে মোৰ নামটো আৰু কোনো পথ্য নালয় দেই, নহ'লে মোৰ এই বয়সত মান সন্মান সকলো যাব। মোৰ কথা বাৰু বাদেই দিলোঁ, পুনৰ কি হ'ব? তাৰ দেখোন মোৰ ওপৰত বিশ্বাস হেৰাই যাব। হে ভগৱান, বচাবা তুমি। মা, মা আ ভাত বাঢ়িছোঁ, আহক। ভাত বাঢ়িলেই নে? কোন আহক নেকি? থানাত আছামী আছে, এতিয়ানো ক'ত আহিব? আপুনি আহক, খাই লওক। ব'লা ৰিয়া। কিবা ক'ব? তুমি মোক খুব বেয়া মানুহ বুলি ভাবিছা নহয়? নাই ভবা মা, কিন্তু এটা নিৰ্দোষী ল'ৰাই একো ভুল নকৰাকৈ জেললৈ যোৱাটো মই নিবিচাৰোঁ মা, সেইকাৰণে মনটো অকণমান বেয়া লাগি আছে। তোমাৰ কথাৰ অৰ্থ কি? তাৰমানে কি মই জেললৈ যাব লাগিছিল? মই কেতিয়া ক'লোঁ তেনেকৈ? কিছুমান কথা চিধাকৈ নক'লেও মই বুজি পাওঁ প্ৰিয়া, বয়স হৈছে নহয়। আপুনি বুজিব পাৰে, কিন্তু নিজৰটো, আনৰ কথা আপুনি কেতিয়াও নুবুজে প্ৰিয়া। আপুনি মোক খং কৰিব পাৰে মা, খং কৰক, মোৰ কোনো আপত্তি নাই। কিন্তু মা, এবাৰ নিজকে সুধি চাবচোন, এনেকৈ আৰু কিমান দিন? তেখেত পুলিচ মানুহ, চান্দিনীহঁতৰ ঘৰত কিবা এটা হ'লে তেখেতে দৌৰি যাব লাগিবই। তাৰমানে আপুনি কিবা চান্দিনীক বেয়া কৰিবলৈ চাব নেকি? এনেকৈ আৰু কিমান দিন মা? যেতিয়ালৈকে চান্দিনী পুনৰ জীৱনৰ পৰা আঁতৰি নাযায়। তেখেতৰ জীৱনত চান্দিনীক আপুনিয়ে টানি আনে মা,
আসলতে তেখেতৰ জীৱনত চান্দিনী নাই। তাৰ মানে কি মোৰ ভুল? অ 100% ভুল আপোনাৰ মা। এতিয়াও কৈছো নিজকে হলনি কৰক। মই বেছি অন্যায় সহ্য কৰি থাকিব নোৱাৰো। তুমি কি বুজাব খুজিছা? এইটোৱেই যাতে আপোনাৰ শেষ ভুল হয়। এই অ দ্বিতীয়বাৰ এনেকুৱা ভুল নকৰো বুলি আপুনি মোক কথা দিব লাগিব। কওক মা, কি কথা দিব লাগে? মাই প্ৰিয়া, কথাটো তাৰমানে সঁচা? সেইদিনা অৰ্জুনে অচিছাৰৰ মাকক দম দিওঁতে ছাৰ মই তাতে আছিলোঁ। মোৰ সন্দেহ মাকেই। অচিছাৰৰ কোৱাৰ্টাৰলৈ যাওঁতে সেইদিনা মই অচিছাৰৰ মিছেছক অচিছাৰৰ মাকৰ মোবাইলটো মই চেক কৰিবলৈ কৈছিলোঁ। কি পালে নেজানো। মোবাইল চেক কৰিলে কি হ'ব? নহয় মানে সেইদিনা অৰ্জুনে ফাৰ্মাচীৰ পৰা মেডিচিন নিবলৈ আহোঁতে ময়ো আছিলোঁ তাতে। মই লক্ষ্য কৰিছিলোঁ ফাৰ্মাচীৰ মানুহতে মনে মনে কাৰোবালৈ মেছেজ কৰি আছিলে মোবাইলত। চোৰ চোৰ ভাৱ এটা আহিলে মুখখনত। সেইকাৰণে অচিছাৰৰ ৱাইফক অচিছাৰৰ মাকৰ মোবাইলটো মই চেক কৰিবলৈ কৈছিলোঁ। কিছুমান মানুহৰ কমন চেন্স নাই ছাৰ। গজেন! গজেনে বা কাৰ কথা ক'লে? আপোনাৰ কথাই কৈছোঁ। কি গজেনে ঠিক কথাই কৈছে ছাৰ? আপুনি ডাবল ক্ৰছ কৰা মানুহৰ চাইড লৈছে যে। মই কাৰো চাইড লোৱা নাই। আপুনি ভাবে নেকি যে আপুনি ক'লে বুলিয়ে বোৱাৰীয়েকে হাউৱেকৰ মেছেজবিলাক চেক কৰিব? নকৰে, উল্টা কি হ'ব জানে? কিবা প্ৰমাণ থাকিলেও সেইবিলাক নোহোৱা কৰিব। সব আপোনাৰ কাৰণে হৈছে, আপোনাৰ কাৰণে। প্লিজ ছাৰ, সাধাৰণ জ্ঞানকণ মানুহক লাগে। অচি ছাৰৰ মেছেজক কথাখিনি কোৱাৰ লগে লগে আচল অপৰাধী বাছি যোৱাৰ চান্স বাঢ়িলে। মই কথাটো তেনেকৈ ভবাই নাই। অচি ছাৰ সৎ মানুহ। কেনেবাকৈ যদি মাকৰ এগেইনষ্টত প্ৰমাণ পায় ছাৰৰ মাককো এৰেষ্ট কৰিব লগা হ'ব। ভুল ভাবিলে আপুনি। মাকৰ এগেইনষ্টত প্ৰমাণ থকা স্বত্তেও এৰেষ্ট কৰিলে অৰ্জুনক, এতিয়া থানাৰ পৰা জামিনত নিদিয়ে। ছাৰ, আপুনি উকিলৰ লগত কথা পাতিছিল নেকি? পাতিছোঁ। আজি ৰাতিটো সি লগাপতে থাকিব লাগিব, কাইলৈহে কিবা এটা কৰিব পাৰিব। কল খুলিব লাগিব। মই আহি আছোঁ ছাৰ। ৰ'ব, অচি ছাৰৰ কোৱাৰ্টাৰলৈ। অচি ছাৰৰ ৱাইফৰ মুখেৰে সঁচা কথা মই উলিয়াইহে এৰিম। ময়ো লাহৰি ফুকন হয়। মূৰ্খামি নকৰিব। এইবাৰ মেণ্টেল হেৰাছমেণ্ট কৰা বুলি আপোনাক যদি লকআপত ভৰাই থয় তেতিয়া কি কৰিব আপুনি? ভাবিব পৰা শক্তি নোহোৱা হ'ল বহুত মানুহৰ। গজেন, নিজকে অভাৰ স্মাৰ্ট কৰি নেদেখুৱাবা। এই অফিচত কোনে কি কৰি আছে সকলো মই জানো। মই নাহিলেও অফিচত কি ঘটি আছে সকলো মই বুজি পাওঁ। সাৱধানে থাকিবা, নিজৰ কথা আৰু কামত মন দিবা। কেনে পালা ফুকনদা? ৰবাহে, স্কুলীয়া ল'ৰা নিচিনাকে এনিটাইম ফেপেৰি পাতি থাকা। এইটো অফিচ হয়, ইমান যদি কাজিয়া কৰিবলৈ মন আছে চাকৰি ৰিজাইন দি বাহিৰত কাজিয়া কৰাগৈ। কি কলি? ছাৰে তোক ফচাইছে? এই যিটো মানুহে তোক ডাঙৰ ডাঙৰ কেছৰ পৰা বচাইছে সেইটো মানুহক তই ফচোৱা বুলি কৈছ? আগতে মাকৰ কণ্ডিশ্যনটো আহি পৰা নাছিল নহয়, সেইটো কাৰণে বচাইছিলে। এতিয়া মাকৰ কেছটো আহিল যেতিয়া আৰু মোক ফচাই দিছে, যা তা কৰিছে। এয়া কথা কিয় শুনি আছে হাজৰিকাটা? লগাওক ইয়াক। এই কি লগাওক লগাওক কৰি আছে? দম আছে যদি লগাই চাওক না। কি কলি, কি কলি তই, কি কলি তই? হাজৰিকা দা, কাগজখন দিয়ক, চাহ খাওক। নাখাওঁ। ইয়াক লকআপত নভৰাই বাহিৰত বহুৱাই থোৱাৰ কাৰণে তেল ফাটিছে। ভালকৈ তেল কাঢ়িব জানো মই? যি কৰে কৰিব পাৰে, আমাৰ নিচিনা মানুহকে পাৰিব? নিজৰ মানুহক লকআপত সোমোৱাব পাৰিব জানো? ই আহাৰ পৰা বেছি কথা কৈ আছে হাজৰিকাটা, ইয়াক লকআপত ভৰক। কিন্তু ছাৰে, ছাৰ বেছি ভাল কাৰণে ই আখৈ পাই গৈছে। ইয়াক এপালি ভালকৈ দিলে ই নিজে স্বীকাৰ কৰি দিব ই কামটো কৰিছেনে নাই। ভৰোৱা চক্ৰৱৰ্তী,
পিটি পিটি পিঠি বহল কৰি দিলেও সঁচাটো কিন্তু সলাব নোৱাৰিব। আপোনালোকৰ ছাৰে মাকক বচাবলৈ মোক ফচাইছে। ই দেখোন বাৰে বাৰে বাইদেউক টানি টানি কথা কৈ আছে। ইয়াক আজি নেৰো, বান্ধা ইয়াক। এই কি কলি, ছাৰে তোক ফচাইছে? এই যিটো মানুহে তোক ডাঙৰ ডাঙৰ কেছৰ পৰা বচাইছে সেইটো মানুহক তই ফচোৱা বুলি কৈছ? আগতে মাকৰ কণ্ডিশ্যনটো আহি পৰা নাছিল নহয়, সেইটো কাৰণে বচাইছিলে। এতিয়া মাকৰ কেছটো আহিল যেতিয়া আৰু মোক ফচাই দিছে, যা তা কৈছে। ইয়াৰ কথা কিয় শুনি আছে হাজৰিকাটা? লগাওক ইয়াক। এ কি লগাওক লগাওক কৰি আছে, দম আছে যদি লগাই চাওক না। কি কলি, কি কলি তই, কি কলি তই? মই কৈছো ৰব, এখেতসকলে কলে ঘেহাব, ফাঁকি মাৰিব যে। অৰ্জুন, অৰ্জুন, মই কথা পাতি আছো নে? ক কোনে আনিলে তোক থানালৈ? মাকক বচাবলৈ। কোনে? অচি ছাৰে। ফাৰ্মাচী মানুহটোৱে বোলে মোৰ নাম লৈছে, কিন্তু সিটো ইয়াত নাই। তাৰ পৰা যুঁজ অৱস্থি মোৰ নাম লৈ তাক ক'ৰবাত পলুৱাই লুকুৱাই থৈছেগৈ। তাক জেললৈ পঠিওৱা হ'ল। তেনেহ'লে মোকো নপঠিয়ালে কিয়? ৰাখি থৈছে কিয় ইয়াত? এক মিনিট, তোক চান্দিনীৰ কেছটোত এৰেষ্ট কৰিছে? অঁ, চান্দিনীৰ কাৰণে মই নিজৰ জান দিব পাৰোঁ, তাইৰ কাৰণে মই কিয় বেয়া কাম কৰিম কওকচোন। তাক বাহিৰলৈ আনক, কৈছো নহয় তাক বাহিৰলৈ ওলাই আনক। হাজৰিকা, আপোনালোকৰ অচি ছাৰ কি ৰাতি থানাত নাথাকেই নেকি? অলপ আগতে গৈছে ছাৰ। আপুনি অচিৰ পৰা ভাল কিবা কিবি বস্তু পাই থাকে যেন পাইছোঁ। তেখেতক বচাবলৈচোন উত্তৰ আপোনাৰ জিভাৰ আগতেই থাকে। অৰ্জুন ছাৰ, বৰুৱাক মই ফোন কৰিছিলোঁ। হয়, কালিলৈ তোমাৰ জামিন হৈ যাব আৰু বাকী যি কৰিব লাগে মই কৰিম। বাহিৰত কোন আছে বাৰু? কোন মাত বোল নাই যে? কোন তই? এনেকুৱা কিয় কৰিছ? মই কি কৰিলো? কি কৰিলি এতিয়াও নাজান? এজনী নিৰ্দোষী ছোৱালীক পাগলী সাজি তাৰপিছত ক কি দুখ? মই যি কৰিছো মোৰ নিজৰ ল'ৰাৰ ভালৰ বাবে কৰিছো। প্ৰতিজনী মাকে নিজৰ সন্তানৰ ভালটোৱে বিচাৰে। অ, নিজৰ সন্তানক ভাল কৰিবগৈ আনৰ বেয়া কৰিব আহিছ? তই যেনেকে বেলেগক কষ্ট দিলি সিমান কষ্ট তোক দিম আজি, একেবাৰে মাৰি নেপেলাওঁ, নাৰ্ভ কাটি দিম, নিজৰ পাপ গণি গণি মৰিবি। কথা এটা কৈ যাওঁ, অচি ছাৰৰ মাকক যদি এইবাৰ আপোনালোকে সঁচাই শাস্তি দিব নোৱাৰে, মই কিন্তু শাস্তি দি এইবাৰ সঁচাকৈয়ে লকাপত সোমাম। ৰাজা অৰ্জুন, তোক আজি, তোক আজি। তই সদায় সদায় তোক আজি মাৰিয়ে পেলাম, চল। চান্দমাৰি চান্দিনী সহযোগ কৰিলে মিউচুৱেল ফাণ্ড চহী হে।